যে প্রথম কথা যে অসম চৰকাৰৰ সহযোগত কেন্দ্ৰীয় চৰকাৰে অসমৰ খিলঞ্জীয়া মানুহক নিক্ষেপ কৰাৰ চক্ৰান্তৰে জাতিধ্বংসী এই নাগৰিকত্ব সন্ধি বিধেয়ক জাপি দিব খুজিছিল। আজি ৰাজ্যসভাত তেওঁলোকে এই বিলখন উত্থাপন কৰিব নোৱাৰিলে আৰু এই জয় হৈছে অসমৰ খিলঞ্জীয়াৰ জয়, অসমৰ খিলঞ্জীয়া অসমীয়াৰ জয়, উত্তৰ পূৰ্বাঞ্চলৰ ৰাইজৰ জয় আৰু আছু আৰু অসমৰ 30টা জনগোষ্ঠীয় সংগঠনৰ উদ্যোগত আৰু গোটেই উত্তৰ পূৰ্বাঞ্চলৰ আমাৰ ছাত্ৰ সংগঠনৰ সহযোগত আৰু বিভিন্ন দল সংগঠনৰ সহযোগত নিৰৱচ্ছিন্নভাৱে আজি হল্লচন্দ্ৰৰ পৰা আন্দোলন চলি আহিছিল। আৰু মূল কথা হৈছে যে খিলঞ্জীয়াৰ অস্তিত্ব থাকিব লাগিব, প্ৰভুত্ব থাকিব লাগিব। আজি এই বিল যি নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ ষড়যন্ত্ৰ ব্যৰ্থ হৈছে, অসম চৰকাৰৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া এই যিটো বদনৰ চৰিত্ৰ তেওঁ লৈছিল এই চৰিত্ৰ ব্যৰ্থ হৈছে। গতিকে অসমৰ খিলঞ্জীয়াৰ জয়। গতিকে আমি এই চেগতে সমগ্ৰ অসমৰ উত্তৰ লগতে উত্তৰ পূৰ্বাঞ্চলৰ সমূহ ৰাইজক আমি অভিনন্দন জ্ঞাপন কৰিছোঁ, সংগ্ৰামী জনতাক অভিনন্দন জ্ঞাপন কৰিছোঁ। কিন্তু আমি ইয়াতে সুখী হ'লে নহ'ব, আমাৰ আন্দোলন আকৌ চলি থাকিব লাগিব, কাৰণ আমি চাই থাকিব লাগিব, কাৰণ যি হওক চক আজি লজ্জাজনক অসমীয়া জাতির অসমীয়া খিলঞ্জীয়ার আজি জয় হল। কংগ্রেসের সহযোগত আজি বিজেপির যে জাতির ধ্বংসী ষড়যন্ত্র কংগ্রেস দলে আর অন্যান্য বিরোধী দলে সংসদত এই জাতির ধ্বংসী ষড়যন্ত্র অপরায় অসমীয়ার অস্তিত্ব বজায়।